নমস্কাৰ বন্ধু বান্ধৱীসকল, ইউডি ক্ৰিয়েচনৰ নিউ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আপোনালোকে এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত নিশ্চয় দেখিছা চাগে। এনেধৰণৰ কুৱেশ্যনবিলাকে সাধাৰণতে সদায় কনফিউজ কৰে। আজি আমি শিকিম এনেধৰণৰ কুৱেশ্যনৰ এক ছেকেণ্ডৰ ভিতৰতে কেনেকৈ এনচাৰ উলিয়াব পাৰি। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, যেতিয়া আপোনালোকে এনেধৰণৰ কুৱেশ্যন দেখিব, ৰুটৰ ভিতৰত ৰুট ৰুট থকা আৰু ডট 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 থকা অৰ্থাৎ অনন্তকাললৈ যোৱা, তেতিয়া আপোনালোকে এই ছিক্সটো বাহিৰত ওলাই আনিব। এতিয়া আপোনালোকে কি কৰিব, ছিক্সক এনেকুৱা দুটা সংখ্যাত ভাঙিব যাৰ সাধাৰণ অন্তৰ ওৱান হয়। আমি ছিক্সক টু ইনটু থ্ৰীত ভাঙিছো, ইয়াৰ সাধাৰণ অন্তৰ ওৱান হয়। এতিয়া যিহেতু ইয়াত প্লাছ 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 আছে, সেয়ে আমি এই দুটা সংখ্যাৰ ভিতৰত ডাঙৰ সংখ্যাটো ল'ম, অৰ্থাৎ ইয়াৰ এনচাৰ হ'ব থ্ৰী। মন ৰাখিব, ইয়াত প্লাছ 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 আছে, সেয়ে আমি ডাঙৰ সংখ্যাটো লৈছো। ইয়াত প্লাছৰ সলনি যদি মাইনাছ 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 থাকে, তেতিয়াহ'লে আমি সৰু অংকটো ললো হয়। বন্ধু বান্ধৱীসকল, আশা কৰো আপোনালোকে বুজি পাইছে। এতিয়া আমি নেক্সট উদাহৰণ লম, থাৰ্টি প্লাছ ৰুটৰ থাৰ্টি প্লাছ ৰুটৰ থাৰ্টি, আৰু এইটো অনন্তকাললৈ গৈছে। ইয়াৰ এনচাৰ কি হ'ব, থাৰ্টি। থাৰ্টিটো আমি বাহিৰত ওলাই আনি আলো। এতিয়া থাৰ্টিক আমি দুটা সংখ্যাত ভাঙিম যাৰ সাধাৰণ অন্তৰ ওৱান হ'ব। থাৰ্টিক আমি ছিক্স ইনটু ফাইভত ভাঙিব পাৰোঁ যাৰ সাধাৰণ অন্তৰ ডি ইকুৱেল টু ওৱান হয়। এতিয়া আমি যিহেতু ইয়াত প্লাছ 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 আছে, সেয়ে আমি ইয়াৰ ডাঙৰ সংখ্যাটো ল'ম। যদি ইয়াত এই সংখ্যাটোতে যদি মাইনাছ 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 থাকিল, ইয়াৰ সৰুটো এনচাৰ হ'ল। এতিয়া ইয়াৰ এনচাৰ হ'ব ছিক্স। আমাক দুই ছেকেণ্ডতকৈ বেছি টাইম নালাগে। এতিয়া আমি নেক্সট উদাহৰণ এটা লৈছো, ছেভেণ্টি টু মাইনাছ ছেভেণ্টি টু মাইনাছ ছেভেণ্টি টু ডট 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 কি হ'ব। এতিয়া আমি এনেকুৱা দুটা সংখ্যা ল'ম যাক পূৰণ কৰিলে আমি ছেভেণ্টি টু পাওঁ। আমি এইট ইন্টু নাইনক পূৰণ কৰিলে ছেভেণ্টি টু পাওঁ, আৰু যাৰ সাধাৰণ অন্তৰ ওৱান হয়। এতিয়া যিহেতু ইয়াত মাইনাছ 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 আছে, সেয়ে ইয়াৰ সৰু সংখ্যাটো হ'ব ইয়াৰ এনচাৰ। এনচাৰ হ'ব এইট। বন্ধু বান্ধৱীসকল, আমি চালো যেতিয়া সংখ্যাটো ভাঙিব পাৰি তাৰ কেনেকৈ, যেতিয়া সংখ্যাটো ডি অন্তৰ অৰ্থাৎ ওৱান অন্তৰ থকাত ভাঙিব পাৰি তেতিয়া কি হয়। এতিয়া আমি চাম যেতিয়া সংখ্যাটো ভাঙিবই নোৱাৰি, অন্তৰ ওৱান থকাকৈ ভাঙিবই নোৱাৰি, যেনে ফাইভ প্লাছ ফাইভ প্লাছ ফাইভ প্লাছ ফাইভ প্লাছ প্লাছ প্লাছ, এতিয়া কি হ'ব। ফাইভক আমি এনেকুৱা একো সংখ্যাত ভাঙিব নোৱাৰো যাৰ সাধাৰণ অন্তৰ ওৱান থাকে। এতিয়া আমি যিহেতু ইয়াত প্লাছ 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 আছে, সেয়ে আমি ফাইভৰ পিছত এনেকুৱা এটা সংখ্যা ল'ব লাগিব যাক আমি সাধাৰণ অন্তৰ ওৱানত ভাঙিব পাৰোঁ। ফাইভৰ পিছৰ সংখ্যা আমি ছিক্স লৈছো, ছিক্স ছিক্স ছিক্সক আমি টু ইনটু থ্ৰীত ভাঙিব পাৰোঁ যাৰ সাধাৰণ অন্তৰ ওৱান হয়। এতিয়া আমাৰ এনচাৰ হ'ব, এনচাৰটো আমাৰ টু আৰু থ্ৰীৰ মাজত থাকিব। আহক এনেকুৱা আৰু এটা উদাহৰণ কৰোঁ, এইবাৰ আমি ল'ম থ্ৰী মাইনাছ থ্ৰী মাইনাছ থ্ৰী মাইনাছ থ্ৰী আজিকালিটো হোৱাত। ইয়াত মাইনাছ আছে, ইয়াত মাইনাছ আছে যিহেতু আমি মনত মন কৰিব লাগিব
ইয়ার আমি পিছৰ সংখ্যাটো নহয় থ্ৰীৰ পিছৰ নহয় থ্ৰীৰ আগৰ এনেকুৱা এটা সংখ্যা লব লাগিব যাৰ সাধাৰণ অন্তৰ ওৱান হয়। প্লাছ থাকিলে আমি পিছৰ সংখ্যা লব লাগে আৰু যদি মাইনাছ থাকে তেতিয়াহ'লে আমি আগৰ সংখ্যা লব লাগে। থ্ৰীৰ আগৰ সংখ্যা আমি থ্ৰীৰ আগৰ সংখ্যা লম, থ্ৰীৰ আগৰ সংখ্যা টু, টুক আমি টু ইন্টু ওৱানত ভাঙিব পাৰো যাৰ সাধাৰণ অন্ত ওৱান হয়। এতিয়া এনচাৰ হ'ব, এনচাৰটো টু আৰু ওৱানৰ মাজত থাকিব। বন্ধু বান্ধৱীসকল, এইটো আমি চালো প্লাছ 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 থাকিলে কি হয়, এতিয়া আমি চাম পূৰণ থাকিলে কি হয়, ইয়াৰ মাজত যদি পূৰণ থাকে তেতিয়া কি হয়। আমি এটা উদাহৰণ লৈছো, এইটোৱে লৈছো আৰু অনন্তকাললৈ গৈছে, এইটো কি হব, এইটো এনচাৰ থ্ৰীয়ে হব। যদি এনেকুৱা থাকে আৰু অনন্তকাললৈ যায় তাৰ এনচাৰ থ্ৰী হয়, অৰ্থাৎ এনচাৰটো চেম হয়। চাৰিটো চাইছো আমি ইলেভেন, ৰুট অফ ইলেভেন অনন্তকাললৈ গৈছে তেতিয়া ইয়াৰ এনচাৰ ইলেভেন হব। এইটো হৈ গল। বন্ধু বান্ধৱীসকল, এতিয়া আমি চাম এনেকুৱা কুৱেশ্যন য'ত পূৰণ থাকে কিন্তু অনন্তকাললৈ নাযায়। অনন্তকাললৈ নাযায় তেতিয়া কি হব, ইয়াতে সমাপ্ত হৈ যায় তেতিয়া কি হব, তেতিয়া আমি থ্ৰীক বাহিৰত উলিয়াই নিম আৰু আমি থ্ৰীৰ পাৱাৰ লিখিম। থ্ৰীৰ পাৱাৰ আমি লিখিম যেইটা ৰুট থাকে, সিমান আমি দুট টেবুলখন মাতিব লাগিব, অৰ্থাৎ টু টু এইট, এইট ইন্টু টু ছিক্সটিন, আৰু ইয়াৰ ওপৰত আমি ওৱান মাইনাছ কৰি দিম, আমাৰ হৈ গল এনচাৰ। এতিয়া আমি নেক্সট আৰু এটা চাম, আমি চাম ফাইভ, বহুত হ'ল, ফাইভ ফাইভ ফাইভ, যিটো অনন্তকাললৈ যোৱা নাই, ইয়াৰ এনচাৰ কি হ'ব, ইয়াৰ এনচাৰ হ'ব, আমি প্ৰথমে ফাইভক লিখি ললো, তাৰপিছত ইয়াৰ ওপৰত পাৱাৰ লিখিম, পাৱাৰ আমি কি লিখিম, ইয়াত যিমানটা ৰুট থাকে সিমান দুৰ টেবুলখন মাতিম আৰু লিখিম, অৰ্থাৎ ইয়াত টু আছে, টু ওৱান টু থ্ৰী ফ'ৰ ফাইভটা আছে, টু ইন্টু টু, টু ইন্টু টু ফ'ৰ, ফ'ৰ ইন্টু টু, ফ'ৰ ইন্টু টু এইট, এইট ইন্টু টু ছিক্সটিন, ছিক্সটিন ইন্টু টু থাৰ্টি টু, আৰু ওপৰত হ'ব থাৰ্টি ওৱান, এক কমি যাব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু আজিৰ টিক্স কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। অহাবাৰ আমি নতুন টিক্সৰ সৈতে লগ পাম। ধন্যবাদ।